জীৱনত এনে কিছুমান মুহূৰ্ত আহে যেতিয়া আমি ভাঙি যাবলৈ বাধ্য হওঁ। কিন্তু সমাজত এনে কিছুমান উদাহৰণ থাকি যায় যিসকল আমাৰ কাৰণে অনুপ্ৰেৰণা হৈ ৰয়। এনে এটা নামেই হৈছে পিংকি কৰ্মকাৰ, এজনী নীৰৱ সাধক। নিৰৱচ্ছিন্নভাৱে আগুৱাই লৈ গৈছিল নিজৰ কাম। কামৰ সৰু বৰ বিচাৰ নকৰি তেওঁ নিষ্ঠা সহকাৰে কৰি গৈছিল নিজৰ কাম। অৱশেষত পিংকিয়ে লাভ কৰিলে অসম চাহ কৰ্মচাৰী ভৱিষ্যৎ নিধি সংস্থাৰ তিনিমহীয়া ঠিকাভিত্তিক নিযুক্তি পত্ৰ। উল্লেখযোগ্য যে এইগৰাকী পিংকিয়ে 2012 চনত লণ্ডন অলিম্পিকত নটিংহামৰ ৰাস্তাত অগ্নিশিখা বাহক ৰূপে দৌৰিছিল। এতিয়া পিংকিৰ বয়স 26 বছৰ। যোৱা 9টা বছৰে তেওঁ জীৱনলৈ আহিল অমূল পৰিৱৰ্তন। অলিম্পিকৰ পৰা ডিব্ৰুগড় বৰবৰুৱা চাহ বাগানলৈ ৰূপান্তৰিত হৈছিল তেওঁৰ জীৱন এজনী চাহ শ্ৰমিক হিচাপে। সেই সময়ৰ কংগ্ৰেছ চৰকাৰে তেওঁক দিয়া প্ৰতিশ্ৰুতিবোৰ প্ৰতিশ্ৰুতি হৈয়ে থাকিল। এজনী চাহ শ্ৰমিক হৈও আজি পিংকিয়ে চাহ বাগিচাৰ দুখীয়া দৰিদ্ৰসকলৰ মাজৰ পৰা বাল্য বিবাহ আৰু সুৰামুক্ত অভিযান কৰিবলৈও আগভাগ লৈছে। নিশ্চয়কৈ এয়া আমাৰ কাৰণে এক বিৰল উদাহৰণ। নিউজ ডেস্ক ৰিপৰ্ট, আৱাৰ নৰ্থ ইষ্ট।